তই থাক বোপাই হাতমহলীয়া পকা ঘৰত মই নাথাকোঁ মই এইখন ঘৰতে সুখী আছোঁ কাৰণ মোৰ ঘৰখন ভগা হ'ব পাৰে কিন্তু এইখন ঘৰত মোৰ বহুত পুৰণি স্মৃতি জড়িত হৈ থাকে তহঁতিয়ে থাক সেই পকা অট্টালিকা বিল্ডিঙত মই নাথাকোঁ মোৰ জীৱন দুদিনীয়া আজি আছোঁ কাইলৈ মৰি থাকিবও পাৰোঁ তহঁতিয়ে থাকচোন সুখে শান্তিয়ে তহঁতৰ জীৱন সুখ উপচি পৰক মইনো আৰু কেইটা দিন জীয়াই থাকিম এনেকৈয়ে থাকিম দে নমস্কাৰ সকলোকে কি খবৰ কি কৰি আছা সকলো ভালেই চাগে মোৰো বৰ্তমান ভালেই দোকানত বহি আছোঁ দুপৰীয়া টাইমত দোকানত বহি আছোঁ কি কৰোঁ কি নকৰোঁ কিন্তু ল'ৰাই চানা বাদাম খাবলৈ কাৰণে এখন কাগজ আনি দিলে দেখিছেনে চানা লাগিয়ে আছে এইখনতে ইমান দুখ লগা এটা কাহিনী পালোঁ এই কাহিনীটো আপোনালোকৰ মাজলৈ অকণমানকৈ এৰি দিওঁ বুলি ভাবিলোঁ আপোনালোকে চাবচোন দেই মোৰ কাহিনীটো আৰু শুনিবচোন মোৰ ভিডিঅ'টো চাব কাহিনীটো শুনিব মইনো কি ক'লোঁ তাকে আপোনালোকক ধেৰ ক'ব নোৱাৰিলেও কাহিনীটোৰ দ্বাৰাই অকণমানকৈ কিবা এটা বুজাবলৈ চেষ্টা কৰিছোঁ সেই কাহিনীটোতো মোৰ দুখ লাগিল আচলতে আপোনালোকৰ বাৰু কেনেকুৱা লাগে কমেণ্ট কৰিব দেই প্ৰথমে আজি বিছ বছৰমানৰ আগৰ কাহিনী যিমানেই পকা অট্টালিকাত থওক নিজৰ ঘৰখনমান কেতিয়াও হ'ব নোৱাৰে আপোনালোকে মোৰ কাহিনীটো শুনি গৈ থাকক আৰু ভাল লাগিব আপোনালোকৰো ভাল লাগিব আৰু শেষত এটা কমেণ্ট কৰিব মোৰ কাহিনীটোনো কেনেকুৱা লাগিলে দুজন ল'ৰা আছিল আৰু ককা আইতা এহাল আছিল বৰ মৰম লগা ককা আইতাহঁত দুয়োটা ল'ৰাকে পঢ়াই শুনাই ডাঙৰ মানুহ কৰিলে দুয়োটা ল'ৰাই বিদেশত চাকৰি পালে সঁচাকৈ শুনি বৰ ভাল লগা ন আইতা দদৌ ইয়াতে থাকে গাঁৱৰ ঘৰত থাকে আৰু দুয়োটা ল'ৰাই বিয়া বাৰু পাতি দেশ বিদেশত থাকিবই ল'লে এদিন অথন্তত আইতা ঢুকাই গ'ল মানে ল'ৰাকেইটাৰ মাক ঢুকাই গ'ল তাৰ পাছতে ককা অকলীয়া হৈ গ'ল এদিন দুয়োটা ল'ৰাই মাকৰ সকাম নিকাম কৰি পাছতেই দেউতাকক ক'লে দেউতা তুমি অকলশৰীয়া আচলতে নিজৰ ল'ৰাই দায়িত্ব পূৰণ কৰি মানে দায়িত্ব লৈছে যে দেউতা তুমি অকলশৰীয়া তুমি কেতিয়াও আত অকলে থাকিব নালাগে তুমি আমাৰ লগতে ব'লা নাতি পুতি বোৱাৰী আমি সকলো একেলগতে থাকিম বলাচোন আমি লগতে থাকোঁগৈ সঁচাকৈয়ে দেউতাকে ল'ৰাকেইটাক কথা পেলাব নোৱাৰি ইমান ধুনীয়াকৈ ওলাই পিনে নিজৰ ঘৰখন তলা মাৰি থৈ গ'ল আৰু তলা মাৰি থৈ যোৱা এটা সময়তে হুক শুকাই ককাই কান্দিবলৈ ধৰিছে যেন তাৰ এজনী ছোৱালীয়ে যেনেকৈ বিয়া দি দিয়ে সেইখন ঘৰ ইখন ঘৰলৈ যাওঁতে বৰ কান্দিব যায় সেনেকৈয়ে ককায়ো বৰ কান্দিলে কিন্তু তাৰ মনত পৰিছিল সেই যে দিনটোৰ য'ত হাঁহি ধেমালি কৰি আইতাৰ লগত যে সময়বোৰ পাৰ কৰাইছিল সি যে ভবাই নাছিল এইখন ঘৰ যে এদিন এৰি থৈ মই যাবগৈ লাগিব ককাই পাহৰিয়ে গৈছিল যে মোৰ ল'ৰা দুটা আছিল বিদেশত থাকে সিহঁতৰ লগত যে মই থাকিব লাগিব সেনেকৈয়ে আইতাৰ কথাবোৰ স্মৃতি হিচাপে লৈ বুকুত লৈ সি পুতেকৰ লগত বিদেশলৈ গুচি গ'ল আৰু সেই বিদেশতে ককাই মানে ইমান হাঁহিৰ থাকিব লাগিছিল কিন্তু ককাইৰ মনত বৰ দুখ তাকে আপোনালোকক দীঘলীয়াকৈ কৈ নিম অকণমান কাহিনীটো শুনিবলৈ অকণমান ধৈৰ্য ল'ব দেই ককাই ভাবিছিল গাঁৱৰ নিচিনা ইফালে সিফালে যাব পাৰিম ইজনৰ সিজনৰ লগত কথা পাতিব পাৰিম ভাবিছিল মই সেই ঘৰত বনাই থকা নিচিনা সজাটো বনাই থাকিব পাৰিম ভাবিছিলে মই লগৰ নিচিনা লগৰ দুজনৰ লগত কথা পাতিব পাৰিম আলি পাটলৈ ভৰি অচিনাকি মানুহৰ লগত চিনাকি হ'ম কিন্তু ককাৰ সপোন এটাও পূৰণেই নহ'ল তাত থাকি ককাই ভাবিছিল ল'ৰা ছোৱালীকেইটা লগত বোৱাৰীৰ লগত থাকি মোৰ ভাল লাগিছে কিন্তু মোৰ নিজৰ বুলিবলৈ ইয়াত একোৱেই নাই মোৰ কেঁচা মাটিৰ গোন্ধখনেই নাই মই বাৰু কেনেকৈ থাকিম এইখন গাঁৱত এইখন ঘৰত এখন গাঁও নহয় এখন টাউন মই ভাবিবলৈ ভুলেই কৰোঁ এইখন মই গাঁও বুলি এনেই গুচি আহিলোঁ ককাৰ মনত সেনেকৈ বহুত দুখ থাকে ককাই ভাবিয়ে ভাবিয়ে পাৰ নাপাইছিল তাৰপৰা এদিন অতন্তত এনেকৈ বহি থকা অৱস্থাত ককাই বোলে উচুপি কান্দি থকা দেখিলে তাৰ পুতেকে আৰু পুতেকে উত্তৰ সুধিলে তুমি কিয় কান্দি আছা দেউতা তেতিয়া দেউতাকে কান্দি কান্দি উত্তৰ দিলে এইখন চহৰ ন এইখনতো গাঁও নহয় তাকে আৰু পুতেকে ক'লে হাঁহি অঁ দেউতা এইখন চহৰ হয় গাঁও নিচিনা ইয়াত মানুহবোৰ নোপোৱা দেউতাকে তেতিয়া হাঁহিও এটা উত্তৰ দিলে মোক বোপাই তই আকৌ সেই ঘৰখনলৈ থৈ আহিবিগৈ নেকি যিখন ঘৰত মাৰ ফটোখনে স্মৃতি হিচাপে লৈ মই জীয়াই থাকিম আৰু পুতেকে ক'লে তোমাক কোনে তাত সিজাই দিব কোনে বনাই দিব আৰু কোনে তোমাক এইখন ঘৰত আলপোচন ধৰিব দেউতা তাতোতকৈ তুমি আমাৰ লগত থাকি সুখী হোৱা নাই নেকি দেউতাকে তেতিয়া থুনুক থানাক মাতেৰে কৈছে যেন সৌ লোৱাহে মাত কাঢ়িছে অঁ বোপাই এইখন ঘৰত মোৰ তহঁতি নিজৰ হৈও আপোন হৈও অচিনাকি যেন লাগিছে কাৰণ এইখন ঘৰ মোৰ চিনাকী ঘৰ নহয় পুতেকে সঁচাকৈয়ে ভাবিছে দেউতা যে ইমান বছৰ বছৰ সেইখন ঘৰতে থাকিল দেউতাৰ চাগে আমাৰ ইয়াত থাকি ভাল লগা নাই তেতিয়া দেউতাকক আকৌ পুতেকে সুধিলে অঁ দেউতা তোমাক থৈ আহিম কিন্তু তুমি পাৰিবা জানো সেইখন আমাক এৰি থাকিবলৈ তহঁতক এৰি থাকিব পাৰিম কিন্তু মই মোৰ সেই কেঁচা ঘৰখন এৰিহে থাকিব নোৱাৰিমও ভাবিছিলোঁ তহঁতৰ লগত সুখেৰে থাকিম বুলি কিন্তু ইয়াত সুখ ক'ত দুখতকৈও দুখে বেছিচোন কোনো মানুহ আ যায় নাই মাত্ৰ চাৰিওবেৰে মাজেৰে পৰ্দাৰ দাঙি দাঙি ইটো ৰুমৰ পৰা সিটো ৰুমলৈ আহি থকাৰ বাদে মোৰ আৰু একো কামেই নাইচোন শুন মোক আকৌ সেইখন ঘৰতে থৈ আহিবি আগফালৰ সেই মোৰ কাকনি তামোলজোপা মানে কামিনী তামোলজোপা আগফালে মোৰ সেই বাঁহৰ ডাঙৰ গছজোপা আকাশত থিয়াই কেইজোপামান আছে কামিনী তামোল ঘৰৰ দাঁতিতে আছে এজোপা বাঁহ সেয়াকে চাই মই থাকিম মোৰ সেই কেঁচা ঘৰখনত পাৰিম মই তহঁতি নাথাকিলেও সেইখন ঘৰত থাকিবলৈ পাৰিম মাৰ স্মৃতিবোৰ লৈ তহঁতৰ ইয়াত মই সুখেৰে আছোঁ তহঁতক কেতিয়াও মই দুখ নিদিওঁ তহঁতি সুখেৰেই থাক সুখেৰেই থাকিবি সদায় মোৰ আশীৰ্বাদ আছে তহঁতৰ লগত তহঁতিটো মোক থম বুলি কৈছ মই নিজেহে নাথাকোঁ মানুহে কিবা ক'লে ক'ম মই মই নিজ ইচ্ছাৰে এইখন ঘৰত আছোঁ কাৰণ মোৰ ঘৰ এইখন যিখন ঘৰত তহঁতক মই বোকোচাত তুলি মাটি তুলিছিলোঁ সেইখন ঘৰত যিখন ঘৰেই মই ৰাতিপুৱা এসাঁজো খাই আৰু দুপৰীয়া ভাত নোখোৱাকৈয়ে গধূলি ভাত নোখোৱাকৈয়ে মই আছিলোঁ সেইখন ঘৰ জানো মই এৰিব পাৰিম তহঁতি ইয়াত সুখেৰে থাক তহঁতি সদায় সুখ হৈ থাকিবি মোৰ আশীৰ্বাদ সদায় থাকিব মোক আকৌ থৈ আগুৰিব পায় সেই পুৰণা বাঁহখন ঘৰত মই পাৰিম বিপদে আপদে কেতিয়াবা যাবি পাৰিলে কিবা এটা দিবি আৰুনো কি দুখত এষাৰ মাত দিবলৈ যাবি মায়ে যেতিয়া নায়েই ফটোখনকে লৈ সাৱটি সেইখন ঘৰত থাকিম নোৱাৰোঁ তহঁতৰ আট্টালিকাত থাকিবলৈ নোৱাৰোঁ তহঁতৰ এই পৰ্দাৰ ইখন পৰ্দাৰ পৰা সিখন পৰ্দাৰ আঁৰ আৰে লুকা ভাকু খেলিবলৈ পাৰিম মই গাঁৱৰ ঘৰখনত ইজনে সিজনৰ লগত কথা পাতি মই যদি এই গাঁৱৰ ঘৰখনত আৰু দুটা বছৰ থাকোঁ তহঁতৰ এই উশাহ নোপোৱা পকা ঘৰটোত মই এটা দিনো থাকিব নোৱাৰিম সদায় ভালে থাক ভালে থাকিবি দুয়োটা ল'ৰাকে আশীৰ্বাদ কৰিলোঁ জীৱনৰ বাটত যাতে খোজ মিলাওঁতে উজুতি খাওঁ নেখাওঁ আৰু গোটেই পাঁচটা আঙুলি সমান কাৰো নহয় তই পকা বিল্ডিঙত আছোঁ মই কেঁচা ঘৰতে আছোঁ মই কিন্তু এই কেঁচা ঘৰখনতে সুখেই আছোঁ বোপাই তই কিন্তু চাৰিবেৰৰ মাজত পকা বেৰৰ মাজত ধুনীয়া ধুনীয়া ছবি আকাশ নেদেখা তৰা নেদেখা চৰ্ট আৰু কি লাগিছে তহঁতি দেখিবি লাইটৰ পোহৰত তিৰ বিৰি থকা জোনাকীৰ পৰুৱাৰ দৰে লাইট আৰু মই দেখিম মোৰ ভিতৰৰ পৰাই আকাশখন গণিব পৰা তৰা এইবোৰে সুখী আমি দুখীয়া মানুহ পায় তহঁতক পঢ়ি শুৱাই পঢ়াই শুনাই ডাঙৰ দীঘল কৰিলোঁ নিজৰ ভৰিত থিয় দিয়ালোঁ আৰু মোক একো নালাগে তহঁতৰ সুখেই মোৰ সুখ মই মোৰ গাঁৱৰ ঘৰত সদায় এনেকৈয়ে থাকিম আজিলৈ ককাৰ ভিডিঅ'টো ইমানেই আপোনালোকৰ কেনেকুৱা লাগিলে ক'ব সঁচাকৈয়ে ককাই সঁচাকৈয়ে নিজৰ যে হেৰি নাথাকিলে মানে কি বুলি ক'ম যিমানেই পকা ঘৰ হওক যিমানেই যি হওক নিজৰ ঘৰমান কেতিয়াও নাপায় আৰু এটা কথা পকা ঘৰ আঁৰত বহুতো ৰহস্য লুকাই থাকে আমাৰ এই কেঁচা ঘৰৰ চাৰিবোৰত সঁচাকৈয়ে গাঁৱৰ মানুহ ইজনে সিজনৰ লগত দেখা পাওঁ ইটো সিটো চাই ভাল লাগে মানে বিন্দাস থাকোঁ সঁচাকৈয়ে ককাৰ কাহিনীটো মোৰ বহুত ভাল লাগিলে আপোনালোকে নিশ্চয় পঢ়িব পাৰি মই মিছা নাইকোৱা এই কাহিনীটো এই পবিত্ৰ কবিতাটোৰ পৰাই মই সাজি উলিয়াইছোঁ খুব ভাল লাগিলে সুধি পিনে আৰু বহুত আছিলে নাপালোঁ নকওঁ আৰু সৰু সৰুকৈ থুলমূলকৈ থৈ দিলোঁ আজিলৈ বাই বাই